আজ এটা মক্কেল ধরিব লাগিছিল নহয়। আহিব ৰ। ঐ আহিছে বে, চা বে চা। ঐ ঐ এইফালে আহ। মোক মাতিছিল নেকি? তোকে মাতিছো, এইফালে আহ। আবে এইফালে আহ। মোকে মাতিছিল? তোক মাতিছো তই শুনা নাপাও। আহিছো দাদা। ক'ত তোৰ ঘৰ? নতুন ষ্টুডেণ্ট যেন লাগিছে তোক। নগাঁৱত। নগাঁও? নামটো কি তোৰ? নিয়ৰ। আবে নিয়ৰ, তোৰ নামটো কুঁৱলী নহ'ল কিয় বে? কুঁৱলী হ'ব লাগিছিল বে। নহয় দাদা, নিয়ৰ। চব চিনিয়ৰ আগত কথা হ'ব আহিছ। আজি খেয়ে দিওঁ নেকি? এই বাদে বাদে, আজি তাক যাবলৈ দে। ঐ তই যা যা। যাওঁ দাদা। বল না। আবে এইকেইটা আছে বে, এইকেইটা থাকোঁতে তহঁতে কি কৰিবি? এইবোৰ বাদ দে, খৰিনা কেনেকৈ ধৰিব লাগে আমিও জানো। জানো জানো, আজি তাক ৰাতি হোষ্টেলত মজা দিম। কলৈ? ঐ তই প্ৰথম দিনাখনৰ পৰা ইমান পঢ়নে? কিতাপখন নেমেলিলে কিবা বেয়া লাগে অ', সেইকাৰণে সন্ধ্যা সদায় কিতাপখন এবাৰ মেলোৱেই। দিয়ৰ কোনোবা আহিছে চোৱাচোন। তাকে কোনবা? হেল্ল' দিয়াৰ কুঁৱলি। চাহগোচ দে, পানী লৈ আহ। আনিছোঁ দাদা। তোৰ কি হ'ল বে? নহয় নহয় দাদা, জ্বৰ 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 দাদা। আজি তোৰ বাহানা দে, তই বাচি গ'লি, শুই থাক তই। কি হয়েছে এইবোৰ? ঐ উঠ, ইয়াত থিয় হ। কচোন কি হয়েছে তোর, কচোন। তহঁতক বুজালে নবুজ হা, মদ খাব অততে, মদ খাব অততে, ওপৰ চা। ৰেগিং মুক্ত কৰিবলৈ যিমানে চেষ্টা আমি কৰি আছো, তহঁতৰ ইমানেই উৎপাত বাঢ়ি আছে হা। নোখোৱাকৈ থাকিবই নোৱাৰ তহঁতি। তহঁতি খাইছ খা, সৰু ল'ৰাটো কিয় খুৱাইছ? বেজি উৎপাত হৈছে তহঁতৰ। ইমান ৰেহাই দিলোঁ তহঁতক, শিক্ষা নহ'ল ন তহঁতৰ? দাদা ভুল হৈ গ'ল, আজিৰ পৰা তেনেকুৱা নকৰোঁ দাদা, ক্ষমা কৰি দিব দাদা। হ'ব দে, নেক্সট টাইম আৰু একো ভুল হ'ব নালাগে, বুজিছ নাই? যা ইয়াৰ পৰা ওলা, যা যা। চিনিয়ৰটো কিবা কথা ক'লে আমাক ক'বা, এনেকৈ ভয় কৰি মদ নাখাবা। নাখাওঁ দাদা। শুনিছা, তুমি ইয়াত পঢ়িব আহিছা, ভালকৈ পঢ়িবা। ভয় নকৰিবা ভাইটি, গাঁৱৰ 80% মানুহ নগৰত বাস কৰে, অলপ সাহসী হ'বলৈ শিকা। ভয় নকৰিবা বুজিছা, আমি আছোঁ নহয়। তুমি ইমান ভাল পাৰ্চেণ্ট লৈ আহিছা, ভালকৈ পঢ়িবা ঠিক আছে। যোনে যিমান যি কৈ থাকিলেও তুমি এইবোৰ গুৰুত্ব নিদিবা। কিবা প্ৰব্লেম হ'ব, কিবা কষ্ট হ'ব আমাক ক'বা, আমি আছোঁ ন তোমাৰ লগত ঠিক আছে। এই দাদা আছে, এজন দাদাও আছে, আমাৰ মাজত কাৰোবাক ক'লেই হ'ল। ভয় নকৰিবা বুজিছা, সাহসী হ'বা।
মকেল গান্ধীজি তিন বান্দৰ চাওঁতে চাওঁতে দুটা বছৰ পাৰ হ'ল আমি সদায় এনেদৰে থাকিমনে তাকেই ভাবি পোৱা নাই এয়া আহিলে ছাৰ হয় মোৰ বেছি দেৰি হোৱা নাইতো নহয় তই বৰ টাইমত আহিছ আধা ঘণ্টা লেট আহিছ মোৰ হাতত ঘড়ী নাই নহয় অনবৰত ফাল্টু কৰি নাথাকচোন ঐ মই কথা এটা সুধিব পাৰোঁ নেকি কে ঐ তোৰ ইণ্টাৰভিউ কেনেকুৱা হ'ল কি হ'ব ন জীৱনৰ বাটত ইমান উজতি খাব লাগিব বুলি কেতিয়া অনুভৱ কৰাই নাছিলোঁ আজি দুবছৰ হ'ল আমি অফিচে অফিচে বায়'ডাটা আৰু ফৰ্ম ছাবমিট কৰি ফুৰিছোঁ দিনবোৰ এনেই গৈ আছে একোৱে নহ'লেও এনেদৰে আৰু কিমান দিন চলিম সময়বোৰ তীব্ৰগতিত গৈ আছে জীৱনটোক কিছু সাহস দিবলৈ কোনো সংগী এজনেও নাপালোঁ হয় দে আমাৰ জীৱনলৈ এজনী প্ৰেমিকাও নাহিল আচলতে আমি বহুত কষ্ট চলি আছোঁ প্ৰেমিকা থকা হ'লে আমি ইমান পৰো শান্তি নাপালোহেঁতেন বুজিছ কথাখিনি তই ঠিকে কৈছ ভগৱানে সেয়াই আমাৰ জীৱনত প্ৰেমিকা নপঠালে কিন্তু আমাৰো মন যায় দেচোন ঐ অনুজ পিছে তোৰ নীলাঞ্জনাৰ খবৰ খাতি পোৱা নে নাই সঁচাকৈ বহুত ভাল পাইছিলোঁ মোৰো একেই গতি ভাবিলে এনেকুৱা লাগে সিদিনাহে কথা Thank you.
ঠিক আছে বাই। আরে তই হে পাগল নেকি তই, ভয় খাই গল নেকি? দেই গলি দেই। ঐ অনুজ, তই যে ফোনত কৈছিলি কিবা কথা আছিল, এতিয়া ক। এই ৰচোন, অলপ বহিবচোন দেচোন, ভালকে সোনকালে ক ভাই। তই কবি না, তোক পেলাও মই কৈছো, নহলে ক আৰু সোনকালে। এ কবলটো দে, শুন, আমি আৰু কিমান দিন এনেকে থাকিম কচোন? হা ঐ, কিবা এটা কৰিব হ'ল বুইছ নাই, নহলে কিমান ঘৰ পৰা পইচা লৈ লৈ খাবিও, সদায় গালি গালি ঘৰত। কিবা কৰিব হ'লে কি আমি ইয়াত এনেকে বহি থাকিলোঁ হয়? হা, আজিকালি এইটো দুনিয়াত ইমান আনএমপ্লয়মেণ্ট হৈ গৈছে, আমাৰ কাৰণে কি কাম আছে? একো কামেই নাই আমাৰ কাৰণে। অঁ তই ঠিকেই কৈছ, নিবনুৱা সমস্যা আমি দূৰ নকৰিলে কোনে কৰিব? আমাৰ যদি কিবা কৰিব থাকিলে আমি কি ইয়াত এনেকৈ বহি থাকিম কচোন? আমাৰ দেশত আনএমপ্লয়মেণ্ট ইমান বাঢ়ি গৈছে, আমাৰ কৰিবলৈ একো নাই, কি কৰিম আমি কচোন? ক কি কৰিম কি আমি? এ তহঁতি ইমান মন মাৰি নাথাকিবিচোন। হা ঐ, তই ভাল কবিতা লিখা জানো? আৰু ভাল গল্প লিখ, আৰু তই ভাল গীটাৰটোতো বজাও। অঁ তাতে ময়ো ভাল ছবি আঁকো, তোৰ প্ৰতিভা আছে, ইয়াৰো প্ৰতিভা আছে, আৰু মোৰ প্ৰতিভা আছে, বৈ আমি সকলোৱে মিলি নিজৰ নিজৰ প্ৰতিভাটো অলপ বিকাশ কৰি দিওঁ। বুজিলনে কিবা এটা? বুজাত বুজিলোঁ কথাখিনি বাৰু, তই ঠিকেই কৈছ, আমি এইটো শুন, আমি যদি নিজৰ ক্ষেত্ৰত আগবাঢ়ি যাওঁ তেতিয়া আমাক নতুন প্ৰজন্মই দেখি আগবাঢ়ি যাব, বুজিলি? ঠিক আছে, তই কোৱা মতে আমি কৰি যাওঁ। বৈ আজিৰ পৰা আৰম্ভ কৰোঁ। ঠিক আছে, তেনেহ'লে আজিৰ পৰা আমি নতুন পথত আগবাঢ়ি যাওঁ। ব'ল ব'ল আকৌ। ঠিক আছে।